নমস্কাৰ বন্ধু বান্ধৱীসকল, জব নিউজ আসাম ইউটিউব চেনেলটোলৈ সকলোকে প্ৰথমে স্বাগতম জনাইছোঁ। 1380টাকৈ নতুনকৈ পদ মুকলি হৈছে। এই পদটো ক'ৰ পৰা আহিছে আৰু কিদৰে এপ্লাই কৰিব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন কি বিচাৰিছে, সেই বিষয়ে এই ভিডিঅ'ত ক'ম। গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব। এই পদটো আহিছে অফিচ অফ দ্য ডাইৰেক্টৰ জেনেৰেল আসাম ৰাইফল শ্বিলঙৰ ফালৰ পৰা। নেম অফ পোষ্ট টেকনিকেল এণ্ড ট্ৰিটমেণ্টছ গ্ৰুপ বি আৰু চিৰ পোষ্ট। ইয়াত টোটেল পোষ্ট আছে 1380টা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 3+2, অৰ্থাৎ কিছুমান পদৰ কাৰণে মেট্ৰিক পাছ কৰিলে হ'ব আৰু কিছুমান পদৰ কাৰণে কম্পিউটাৰ চাৰ্টিফিকেট নাইবা চিভিল ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা লাগিব। বয়স বিচাৰিছে 18 বছৰৰ পৰা 23 বছৰ বয়সৰ ভিতৰত। এজ ৰিলেকশ্যন দিয়া আছে OBCৰ কাৰণে 3 বছৰ আৰু SC/ST-ৰ কাৰণে 5 বছৰ। এপ্লিকেশ্যন ফিজ, এপ্লিকেশ্যন ফিজটো অনলাইন মাধ্যমত দিব লাগিব। গ্ৰুপ বি পোষ্টৰ কাৰণে আপোনালোকে 200 টকা দিব লাগিব আৰু গ্ৰুপ চি পোষ্টৰ কাৰণে আপোনালোকে 100 টকা পে' কৰিব লাগিব। এই পোষ্টটোৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। অনলাইন এপ্লাই ষ্টাৰ্টিং হ'ব 6 জুন 2022ৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে এপ্লাই কৰা 20 জুলাই 2022। এইখন হৈছে আসাম ৰাইফলৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন আৰু এইখন ভিডিঅ'টোৰ তলত দি দিম, আপোনালোকে ভালদৰে চাই ল'ব পাৰিব।